মৰিগাঁৱত গ্ৰেপ্তাৰ হোৱা জেহাদী কাৰ্যকলাপত কলাপৰ অভিযোগত গ্ৰেপ্তাৰ হোৱা মুস্তাফা আহমেদৰ ঘৰত বৰ্তমান চলিছে তালাচী। আটক কৰা হৈছে মুস্তাফা আহমেদৰ পত্নীক আৰু লগতে আটক কৰা হৈছে ভাতৃকো। এই মুহূৰ্তত অভিযান চলি আছে জেহাদীৰ অভিযোগত গ্ৰেপ্তাৰ হোৱা মুস্তাফা আহমেদৰ বাসগৃহত ইতিমধ্যে সেই যিখন মাদ্রাসা আছে সেই মাদ্রাসাখন ইতিমধ্যে সিল করা হয়েছে আর এটা অভিযান চলি থাকা হয়েছে বাসগৃহত। এই মুহূর্তের বিগ ব্রেকিং নিউজ আমি আপনার দিব ওলাইছো। জেহাদির অভিযোগত গ্রেপ্তার মুফতি মুস্তাফার ঘরত অভিযান, পত্নী আর ভাতৃক আটক করা হয়েছে। মুস্তাফা আহমেদর পত্নী আর ভাতৃক আটক। মৰিগাঁও আৰক্ষীয়ে আটক কৰিছে মুস্তাফা আহমেদৰ পত্নী আৰু ভাতৃক। মুফতি মুস্তাফাৰ বাসগৃহটো আৰক্ষীৰ অভিযান, তালাচী অভিযান চলাই আছে আৰক্ষীয়ে। দৃশ্যাংশ আমি আপোনালোকক দেখুৱাইছো। জেহাদী অভিযোগত গ্ৰেপ্তাৰ মুস্তাফা আহমেদৰ বাসগৃহত তন্ন তন্নকৈ পৰীক্ষা, পত্নী ভাতৃক আটক। দৃশ্যাংশ আমি আপোনালোকক দেখুৱাইছো আৰক্ষীৰ অভিযানত। জেহাদী কাৰ্যকলাপত লিপ্ত থকাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছিল, সিল কৰা হৈছিল মাদ্ৰাসা মৈৰাবাৰীৰ ঘটনা। তাৰপিছত এই মুহূৰ্তত অভিযান বাসগৃহত, আটক কৰা হৈছে মুস্তাফা আহমেদৰ পত্নী আৰু ভাতৃক। দৃশ্যাংশ আমি আপোনালোকক দেখুৱাইছো অভিযানৰ। জেহাদী কাৰ্যকলাপত লিপ্ত থকাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছিল মুস্তাফা আহমেদক। আৰক্ষী এতিয়া পৰীক্ষা চলাই, আৰক্ষী এতিয়া অনুসন্ধান কৰি আছে সমগ্ৰ বিষয়ৰ। আৰু পত্নী আৰু ভাতৃক আটক কৰিছে মৰিগাঁও আৰক্ষীয়ে।